वेलकम बैक टू माय चैनल। बहुत दिन कोनो ধৰণৰ ব্লগ বনোৱা নাই, আজি উলাইছো সানডে, আজি এটা ব্লগ বনাবলৈ। আমি এটা ঠাইত গৈ আছো, পানী খেতিৰ ফালে আছে, ব্লগ আপোনালোকক দেখাই আছো ঠাইখিনি। তো তাৰ আগতে কৈ লৈছো আপোনালোকক ভিডিওটো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেন্টছ কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব, ইন ফিউচাৰ আহা ভিডিঅৰ নোটিফিকেশ্যন আপোনালোকে তেতিয়া পাব। ওকে গাইজ, ব্লগ এতিয়া আমাৰ হৈছে। ডেস্টিনেশন পাবলৈ হৈছো আৰু অকণমান যাব আছে, গৈ পিনে আমি ডেস্টিনেশন পাম, তাৰ পৰা আপোনাক দেখাই আছো। গাইজ, তো আমি আহি পালো ইয়াতে, আমি গাড়ী ৰখালো, ৰখাই পিনে গৈ আছো, আপোনাক দেখাই আছো। তলফালে গাড়ী ৰখাইছো আমি, চাব তলফালে গাড়ীবোৰ আছে, তাতে আমি গাড়ী ৰখাই পিনে আহিছো। এতিয়া গৈ আছো এখন ধুনীয়া ঠাইলৈ, আমাৰ লগত আহক, দেখিব আপোনালোকে প্লেচটো। তো চাওক, এই সৰু এটা ৰাস্তাৰে গৈ আছো, বা সৰু ৰাস্তা এটাৰে যাব লাগিব পাহাৰৰ ওপৰে উঠি উঠি। এইবোৰ মোৰ বন্ধু, মোৰ লগত আহিছে ইহঁতে, হাই কৈ দিয়া। আমি একেলগে আহিছোঁ আজি চানডে উইকেণ্ড স্পেণ্ড কৰিবলৈ। আগতে এদিন আহিছিলোঁ মই ইয়াতে, তলত চাব এইবোৰ পানী, ব্ৰহ্মপুত্ৰৰ পানী বাৰু, তেতিয়া পানী সোমাইছিল ইয়াতে, বাট এতিয়া অলপ শুকাইছে, পানীবোৰ কমিছে অলপ, ভালকৈ চালে দেখা পাব। এইটো চাওক প্লেচটো, শিৱ মন্দিৰ, আৰু মন্দিৰৰ পিছফালে ব্ৰহ্মপুত্ৰখন দুপাৰে আছে, পানী বেছি হোৱাৰ কাৰণে ইফালেও আছে। চাওক এইফালে বহা ঠাই আছে, কি ধুনীয়া পৰিৱেশ, মানুহ বহা ঠাই, ছাগলী বহি আছে চাওক। আৰু এইফালে ব্ৰহ্মপুত্ৰ এখন নাও চলি আছে নদীৰ মাজত, কি এটা ধুনীয়া পৰিৱেশ চাব লগা। আপুনিও ইয়াতে আহক, আপোনাৰ উইকেণ্ড স্পেণ্ড কৰক ফেমিলিৰ সৈতে, কাপলছৰ সৈতে, কি ধুনীয়া এটা পৰিৱেশ, এনজয় কৰক। গাইজ, মই এই মন্দিৰটো পিছফালে আছোঁ এতিয়া বৰ্তমান, ঠিক আছে, শিৱ মন্দিৰ যিটো দেখাইছিলোঁ তাৰে পিছত আছোঁ। এতিয়া আপোনালোকক দেখাবলৈ যাম, ৰিভিল কৰিবলৈ যাম এটা ধুনীয়া চিনেৰী,
আপোনালোকে দেখি আচৰিত হ'ব সঁচাকৈ ঘৰৰ কাষতে এনেকুৱা এটা প্লেচ আছে বুলি ঠিক আছে কিছুদিন আগতে মই যাইছিলোঁ তেতিয়া পানী অলপ বেছিল তেতিয়া আৰু ভাল লাগিছিল এতিয়া অলপ পানী শুকাইছেতো ইমান খাস নাই লগা মোৰ কাৰণে কিন্তু আপোনাৰ নিশ্চয় ভাল লাগিব তো এনজয় কৰক আপুনি নাজাৰা পাৰে পাৰে আহি আছোঁ লগৰকেইটা বহুত দূৰলৈ গৈছে এই গৰম এনেই থাকিব পৰা নাই তো আহি আছোঁ লগৰকেইটাৰ সৈতে সিহঁতৰ কাষত অলপ বহিম অলপ সময় পাৰ কৰাম চাওক এইখন বিশাল ব্ৰহ্মপুত্ৰখন এই নৈৰ পাৰে পাৰে আহি আছোঁ অ'কে ক'ত আছে সিহঁতে বিচাৰি আছোঁ সেই কেইজন চাওক বহি আছে সিহঁতৰ কাষলৈ গৈ আছোঁ অ'কে পানীত নামিছিলোঁ ইয়াতে বহুত দল দল টাইপ এৰিয়া বহুত বোকা আছে চাওক তলত ভৰি দিওঁ তাতে সোমাই যায় উঠি উঠিবই দিগদাৰ হয় একদম পানীত নামিছিলোঁ অলপ ঠাণ্ডা পাম বুলি পিনে ব্ৰহ্মপুত্ৰ মানে কি কব পিছফালে মোৰ লগৰবোৰ বহি আছে চাওক এইবোৰ ওপৰত বহি আছে লগৰবোৰ এইবোৰ বহি আছে ইহঁতে তো মই অলপ পানীত নামিছো অ'কে সময় ইয়াতে স্পেণ্ড কৰিলোঁ অ'কে স্পেণ্ড কৰি পিনে এতিয়া আমি ঘৰলৈ যাবলৈ ওলাইছোঁ তো ভিডিঅ'টো ইয়াতে সামৰি মাৰিছোঁ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব ইয়াতে সামৰি মাৰিছোঁ ভিডিঅ'টো।